ওকে আপনার নাম আর পরিচয় পরিচয় আচ্ছা মোর নাম হল সিকেন্দ্রনাথ ব্রহ্ম ভিলেজ গাম্বারিবিল আপনি ক্যাম্পোর ডাইরেক্টর কি হ্যাঁ আলি ক্যাম্পোর প্রেসিডেন্ট আপনার কেম একশ জলের পৰা ইয়াত কেম্পটো চলি আছিল একশ জলের পৰা ইয়াত মানুহ আছে আপনার হেৰি বাইশশো উনত্রিশ জন পরিয়াল হল আপনার চারিশো বিয়াল্লিশ আপনার গাঁওটো হল আপনার থলসিবিল থলসিবিল লক্ষ্মী গাঁও আমিনকাটা আমকাটা মইনাটোলা আর কাসুঘাটা এই পাঁচটা গ্রামের মানুষগুলো ইয়াতে আছে ক্যাম্পত এটা ইহতে মানে যা পারে গাঁত মানে গাঁর ভিতর খেতে কি খাম বন করার কেবা অসুবিধা হলেও মানে ইহতে খাম বিচার বিচার কাম করে আছে ইহতে আর যেবিলাক নাকি চাকরিয়াল আমার হেৰি প্রাইমারি অ্যান্ড হাই স্কুল ইম স্কুলের যেগুলো কি আছে শিক্ষক শিক্ষয়িত্রী আছে ইহতে বর্তমান ক্লাস চলি আছে স্কুলখন বন্ধ হয়ে আছে কিন্তু আমি পাটাটা এই পাটাটা উত্তরপল্লের পাটাটা হাই স্কুলত এম স্কুল আর হাই স্কুলটা তাতে পড়া হয়েছে আর এল পি স্কুলটা সেই আমার মন্দির ব্রহ্ম মন্দিরত এল পি স্কুলটা পড়া হয়েছে লড়া ছোৱালীবিলাক আর সেইটো নিউ গাম্বাৰিবিল তাতো পড়া হয়েছে বর্তমান চাকরিয়াল তো চাকরি প্রায় মানে গোল ইহতে চাকরি করবার মানে গোল মানে এটা বর্তমান খালি শিক্ষক শিক্ষয়িত্রী এটি আছে বাহিরা চাকরিয়াল এইটো সিহতি গোল যেগুলো নাকি এল পি স্কুলের এম স্কুল হাই স্কুলের শিক্ষক শিক্ষয়িত্রী ইহতে বর্তমান মানে পড়ুয়াই আছে তাত সকলই বড় অন্য অন্য জাতি নেই অকল বড় সরু লড়া ছোৱালী বর্তমান একশো আশি জনমান আছে আর কি ইহতে স্কুলত গৈ আছে ওচৰতে স্কুল যেটো মানে হাই স্কুলের পরে সেইটো মানে ক্লাস করে আছে কলেজ ইয়ার পর কোকরাঝার আর আর ওচৰত আছে যে আপনার দত্তমঠ আছে ভাড়াগুড়িটো আছে ভাড়াগুড়ি দত্তমা কলেজ কিন্তু যেগুলো নাকি কলেজের পড়া মানুষ এটাই কিতাব দিয়ে আছে কলেজের এটা বোধ হয় মানে ক্লাস করব ইতে রিলিফ ক্যাম্পত এটা অকল সরকার ফলের সুবিধা দিয়েছে না যে এটা কিছু এন জি ও আছে হয় হয় হেল্প করেছে এন জি ওর পরও হেল্প করেছে আমার আফসর আফসর পরও হেল্প করেছে যেগুলো মানে গাঁর মানুষবিলাকেও হেল্প করেছে চাউল টাউল মানে এইবিল মানে বুতলি পেলাই কালেকশন করে পেলাই ইহতে আনি দিছে এই এনেকুৱা কবলে গেলে মানে সরকারের পর আপনার হেৰি চব্বিশ তারিখের পর এই সরকারের পর রেশন পাইছি মানে বাইশ তেইশ অন্তত মানে তিন হাঁসটো আমার কমিটির পরে এইটো মানে কি করা হয়েছে ব্যবস্থা করে পেলাই এইটো দিয়া হয়েছে চাউল টাউল অবশ্যই বর্তমান মানে ডাঙর বেমার হওয়াই নেই এতিয়াও প্রায় ভালোই হয়ে আছে অলমানে চকুর বলে বেমার হয়েছে কিছুমানের হয়েছে নাই বা বেশিরভাগ মানে টুয়েন্টি পার্সেন্ট অবশ্যই ডক্টর আহি থাকে সবসময় সেই ডক্টর আছে গভর্নমেন্টর সকলবিলাক আছে নার্স থার্স আছে আর এস এস আছে নার্সবিলাকও আহে সবসময়
হিহঁতৰ ফুল ডেমেজ, সিহঁতৰ ঘৰ বাৰী সব চলে গৈছে, নাই নাই আৰু সিহঁতৰ আৰ এছ এছ অ'ৰ পৰা আহিছে, তাৰপিছত হেৰি আপোনাৰ হেৰি কিহৰ পৰা আহিছে, মহাৰাষ্ট্ৰৰ পৰাও আহিছে, মহাৰাষ্ট্ৰ দিল্লীৰ পৰাও ডক্টৰ আহিছে, আপোনালোকে এই মানে অভাৰঅল মানে যিমানবোৰ হৈ গ'ল ঘটনা ইত্যাদি ইত্যাদি, আৰু আপোনালোকৰো কিবা আপোনালোকৰ সমাজৰ ফালৰ পৰা শান্তিৰ বাবে কিবা আয়োজন কৰিছে নেকি? আমাৰ বড়ো সমাজততো বৰ্তমান শান্তি পৰিৱেশত থাকিবৰ কাৰণে আমি ইচ্ছা কৰে, মানে চেষ্টা চলাই আছে, আৰু আমি শান্তি কমিটি বনাবৰ কাৰণেও মানে আমাৰ প্ৰশাসনকলৈ অলপ যোগাযোগ কৰি আছে, হয়তো আজি আহিব পাৰে, আইচি আহিব আমাৰ খোজগড়ৰ পৰা, আমি সেইদিনাই সিহঁতে কৈ গৈছে যে এবাৰ শান্তি কমিটি বনাব লাগে বুলি, এতিয়া আহিব বটে, আজি আজি আহিলে হয়তো খালি মিটিং মাতিব লাগিব শান্তি কমিটিৰ কাৰণে, কি আমি অকল মানে বড়ো জাতিৰে শান্তি কৰিম না অন্য সম্প্ৰদায়ক লৈ পেলাই শান্তি শান্তি কমিটি বনাওঁ, এইটোকে আমি চিন্তা কৰি আছোঁ, মানে ৰিলিফৰ লগত শান্তি কমিটি বনাম না আমি অকল মানে গাঁৱৰে শান্তি কমিটি বনাম, সেইটোকে মই ভাবি আছোঁ, কাৰণটো হ'ল কেনেকৈ যোৱা যায়, সিহঁতৰ মানে সম্পত্তি আছে, তো এই সম্পত্তিৰ কাৰণে সিহঁতে বিৰাট চেষ্টা কৰি আছে কেনেকৈ ৰক্ষা কৰা যায়, তাৰমানে সিহঁতৰ পৰা আদেশ কিবা যদি চৰকাৰৰ পৰা কিবা গুৰুত্বপূৰ্ণ যদি আদেশ পায় কিবা, তেনেহ'লে মানে সিহঁতে যাবলৈ ৰাজি আছে, সিহঁতো মানে সম্পত্তি আছে, কেনেকৈ সম্পত্তিটো ৰক্ষা কৰা যায়, ভাল ভাল মানুহ আছে, শিক্ষিত মানুহ আছে, কেনেকৈ কি কৰা যায়, এইটো মানে আমাৰ ৰিলিফৰ তুচিবিল আমিন কাটাৰ মানুহবিলাকে যাবলৈ খুব চেষ্টা চলাই আছে আৰু কি, তাৰমানে সিহঁতে যদি ওপৰৰ পৰা যদি কিবা যদি আদেশ নাপায় সিহঁতে যাবলৈও এনেকুৱা চলি আছে আৰু কি, সিহঁতে খুব চিন্তা চৰ্চা চলি আছে, কেনেকৈ যাই আমি শান্তি কৰিব পাৰোঁ এনেকুৱা আৰু এনেকুৱা মানুহবিলাকে, তাৰমানে আমাৰ ৰিলিফৰ মানুহবিলাকে যাবলৈ একেবাৰে ইচ্ছুক হৈ আছে আৰু কি, এতিয়া ডেইলি ডেইলি গাঁৱত যায় আকৌ মানে এইবিলাক ঘৰ দুৱাৰবিলাক চাই থাকে, আৰু কেতিয়াবা কালি কিন্তু এনেকুৱা কৈছিল সিহঁতে, তাৰমানে দহজনমান তাতে ৰাতি থাকিব বুলি কৈছিলে, কিন্তু প্ৰশাসনটো থাকিব দিয়া নাই, এনেতো এই যে কিছুমান মুছলিম ওচৰে পাঁজৰে মুছলিম আছে, সিহঁতৰ লগত কথা বতৰা ভালকৈ পাতি আহে আৰু লগ ধৰি আহে, ইহঁতেও কয় আহক আপোনালোকে আহক এনেকুৱা বুলি কয়, কিন্তু এইফালে হয় হয় এইটো আমি নাজানো, কিন্তু এনে প্ৰগ্ৰামটো শুনো, আমিতো এডুকেশ্যন ডিপাৰ্টমেণ্টত কাম কৰোঁতো, এইটো কালি সিহঁতে মানে মাতিছে গোটেই তাৰমানে যিমানখিনি বিটিএডিত কিবা জাতি আছে একচেপ্ট মানে মুছলিমৰ বাহিৰে আৰু কি, সিহঁতক মাতি পেলাই মানে এইটো ৰেলি কৰিছে, এইটো অলপ জানো কিন্তু কিমানলৈকে কৰিছে আৰু কি সিদ্ধান্ত লৈছে এইটো নাজানো, মই এতিয়াও ৰিজাল্ট পোৱা নাই, এতিয়া মানে আমাৰ বি টি চি গভৰ্ণমেণ্টে কৈ আছে যিটো মানে বিদেশী যিবিলাক বিদেশী আছে সিহঁতক মানে চব মানে উলিয়াই দিব বি টি চি চৰকাৰে, সেইটো মানে যদিও বা মানে বি টি চি চৰকাৰে উলিয়াই দিব সেইটো মানে ষ্টেটৰ এটা ষ্টেট গভৰ্ণমেণ্টৰ এটা অৰ্ডাৰ লাগিব, ষ্টেট গভৰ্ণমেণ্টে যদি সেইটো মানে হেল্প কৰে তেতিয়াহ'লে হয়তো বিধিবিলাকক মানে হয়তো উলিয়াই দিব পৰা যাব আৰু কি, মানে সিহঁতেও মানে যাবলৈ ভয় কৰে আৰু ওচৰতে মানে মুছলমানৰ খেম আছে, এই তুচিবিল আমিন কাটা সিহঁতে মানে যাবলৈ ভয় কৰে, কিছুমানে অবিশ্বাসীও হয়তো কাম কৰে সিহঁতে, এই সেইকাৰণে মানে নিজৰ বা ঠাইত মানে যাবলৈও মানে ভয় কৰে, তাৰমানে আজিলৈ মানে এতিয়ালৈ মানে বিশ্বাস অবিশ্বাসৰ কোনো কি নোহোৱা হৈছে আৰু কি, ঘটনাটো চলি আছে মুছলমানবিলাকেও কৰে, আমিও মানে ভাড়াগুৰি বজাৰত আমাৰ লোকেলিটি ভাড়াগুৰি বজাৰ এইটোৱে মানে বজাৰ ফুৰিবলৈ মানে এটা সন্দেহ হৈ আছে আৰু কি, একে উপায় নোহোৱা হৈছে, কি গোটে কি নগোটে
ইউটিউব মানে কিছু মানে মানে কিবা ঘটনাটো করে মুসলমান সকলে করে কোনো বিশ্বাস নাই এই কারণে মানে শরণার্থী সকলে মানে যাবলি মানে এতিয়া মানে কি হয়ে আছে কিনখি যাও কিবা করে নাকি আর ইফালে আমার নির্দেশ নহলে যাওয়াটো মানে সম্ভবপর নহয় গাঁৱৰে চলে এইটো মানে এনেকুৱা আছে ডিছত কাম কৰা চলি আছে আহিছে আৰু আমি ইয়াত এডজাষ্ট কৰি লৈছোঁ বস্তু বাহানিতো ইয়াত যিমান ৰিলিফত মানে সৰু ল'ৰা ছোৱালী আছে আৰু প্ৰেগনেঞ্চি আছে সিহঁতৰ কাৰণে এইটো লেপ্ট'জেন আৰু চিৰা এইবিলাকো পঠাই দিয়ে আৰু এইবিলাক সিহঁতক মানে ডিষ্ট্ৰিবিউচন কৰি বিশেষ গভৰ্ণমেণ্টে দিছে এইটো মানে ডেইলি মানে ডিষ্ট্ৰিবিউচন কৰিব লাগে এইটো কৰি আছে কৰে কিন্তু কালি মানে এনেকুৱা হৈছে মানে বেছিকৈ অলপ দিয়াৰ কাৰণে আজি শ্বৰ্টেজ হৈ আছে কালি চিৰাটো নাই এতিয়া লেপ্ট'জেনছো আছে বিস্কুট আছে আৰু কি এনেকুৱা আমি এনেকুৱা দিব কৈছিলোঁ যে সেই এসপ্তাহ বস্তু আহিলে এসপ্তাহ মানে ছাপ্লাই মানে বগাব কৈছিলোঁ দুদিনমান আমি বগাইছিলোঁ কিন্তু ছাৰে ক'লে নাই এনেকুৱা হ'ব নোৱাৰে মানে ডেইলি আহিব লাগে এতিয়া ডেইলি মানে ল'ৰা ছোৱালীবিলাকক খুৱাব লাগে এই চিষ্টেমতে আমি আছোঁ আৰু কি এইটোৱে ডেইলি আহিব লাগে আৰু ডেইলি খুৱাব লাগে এইটোৱে তাৰমানে আমি গভৰ্ণমেণ্টৰ পৰা ভালকৈ পাই আছোঁ বস্তুখিনি আমি ভালকৈ বিতৰণ কৰি আছোঁ আগৰ মানে যেতিয়া মানে উইক ইফেক্ট হৈছে তেতিয়াৰ পৰাহে মানে আগৰ মানে থুলমূলকৈ আমি ট্ৰিপল ৱেইট পাইছে মানুহজনখিনি মানে আমি জিৰ'ৰ পৰা ছিক্স মান্থ টু ওৱান ইয়াৰ টু থ্ৰি ইয়াৰ টু ছিক্স ইয়াৰ আৰু বাকী মানে ইলেভেনৰ পৰা ফৰ্টিনকৈ এডলেচন গাৰ্লছ ফিফটিনৰ পৰা এইটিনলৈকে গতি মিলি নাৰ্ছিং প্ৰেগনেণ্ট গতি মিলি ট্ৰিপল ৱেইট আছিল তাৰ পাছত আকৌ মানে কমি ছিক্স এইটি ছিক্স তাৰ পাছত মানে মানে মানুহবিলাক এটা ঠাইত মানে ভালকৈ মানে থাকিব মানে সুবিধা পোৱা নাই সেইকাৰণে যিবিলাক মানে ল'ৰা ছোৱালী বাহিৰত পঢ়া আছে এইবিলাক মানে লৈ নিজে নিজে ল'ৰা ছোৱালীক মানে লৈ গৈছে অলপ কমিছে মানুহবিলাক আকৌ যিবিলাক মানে বস্তু পাব লাগে এইবিলাক মানে নিজৰ বস্তুটো মানে কেতিয়াবা মানে ইয়াত আহি মানে বস্তুখিনি লৈ যায় তাৰ পাছত আকৌ কমি এতিয়া আমি পাইছে ফাইভ ফ'ৰ ফ'ৰ এতিয়া মানে বস্তুখিনি মানে আমাৰ আই খুচুগাঁও আই চি ডি এছ প্ৰজেক্টৰ পৰা ভালকৈ বস্তুটো দি আছে এইটো মোৰ খোৱা মনটোতো এইটো বান্ধৱী এই বাইদেউৱে মানে থুলচিবিল গাঁৱৰ পৰা মানে জুই জ্বলাৰ আমাৰ বান্ধৱী অংগনবাদী বাইদেউ এই বাইদেউৱে নিজৰ মানে কি অসুবিধা পাইছে বা কি নিজৰ মানে পৰিৱেশটো কেনেকুৱা হৈছে এই বাইদেউক নিজে খুৱাই দিব খুজিব গাঁৱতো যাব লাগিব মনটো খুজি এতিয়া কেনেকৈ থাকিব ইয়াতে দুখ হয় ল'ৰা ছোৱালী কেনেকৈ শিক্ষা দিব পাৰে এইটো মই চিন্তা কৰি আছোঁ আৰু কি মানে ঘৰত যাব পাৰিলে ভাল হয় এনেকৈ ভাবি আছে অঁ মোৰ নাম বনমালী নাৰ্জাৰী এই কেম্পত মই আহি থাকোঁ মোৰ দুখ আছে ৰিলিফ কেম্প বুলি আমাৰ অলপ ডিউটি আছে আৰু বেলেগতো ডিউটি কৰিবলগীয়া হয় সেইকাৰণে মই আহিছোঁ আৰু আপোনালোকৰ যিটো মানে নিজৰ কামটো কৰিব বুলি আহিলে মই বিচাৰিছে নাছিলে যে মই যে কিবা কথা ক'ব লাগিছিলে এইটো মই জানো যে আপোনালোকৰ যিটো কামটো হৈ যাব আৰু ভালদৰে ৰিপৰ্টটো দি দিব এইটো মই বিচাৰি মই কথাখিনি সেইখিনিতে মোৰ গাঁৱতো দুখ আছে মানে ৰিলিফ কেম্প নাই কিবা নাই কিন্তু সকলোৱে কষ্ট পাই আছোঁ মানে দুখ কৰে বেলেগৰ কাৰণে এনেকৈ হৈছে আমাৰ গাঁৱৰ নামটো হ'ল মুকুলডাং মই বেলেগে যিটো মানে মই কৰি থাকোঁ এইটো গভৰ্ণমেণ্টৰ পৰা কোনো একো নাই কিন্তু মই ডিউটি হিচাপে এনে আহি থাকোঁ আৰু কিবা চাই থাকিব লগা হয় আৰু কি মোৰ ফেমিলি আছে বৰ মানে দুখৰ ফেমিলি মানে একদম গৰীব মানুহেই মই এজন সেই আৰু
মোৰ নাম শ্ৰী উৰ্ণ নাজাৰী মই এই গাম্বাৰিবিল ৰিলিফ কেম্পৰ ইনচাৰ্জ এইটো আপোনাৰ 22/7/2011 হয় এই গাঁৱৰ নহয় মই ভিক্টিমাইজ মই ভিক্টিমাইজ আমাৰ গাঁও হ'ল আমিনকাটা তাতে কিবা ঘৰ বাৰ্ণ ডাউন হোৱা গাঁওকেইটা হ'ল তুলসীবিল আমিনকাটা আৰু কাজকাটা ইয়াতে আৰু দুটা পাৰ্ট আছে তুলসীবিলত আছে আপোনাৰ লক্ষীগাঁও বুলি আছে আৰু আমিনকাটা আছে মইনাতলা মোটামুটি মোৰ ধৰি প্ৰায় পাঁচখন গাঁও হয় আছে ইয়াৰ ভিতৰৰ স্কুল যোৱা আৰু কিবাটো আমাৰ ইয়াতে নপৰে সেইটো আমি একজেক্টলি বিকিবাটো কৰিব নোৱাৰিম আৰু কি গভৰ্ণমেণ্টে অকল চাই কিমান পুৰুষ আছে কিমান মহিলা আছে কিমান ছোৱালী আছে কিবা আছে চাইল্ড আছে এইখিনি চাই আৰু কি তাৰপিছত ইয়াতে আছে মেল ফিমেল আছে আৰু 0-5টো আছে প্ৰেগনেণ্টটো চাই তাৰপিছত এইটো কিবাটো চাই অল্ড এজ কেইজন আছে প্ৰেগনেণ্ট মহিলা আছিলে আগত মোটামুটি 10টা 11টা আছিলে এই 11টাৰ ভিতৰত আপোনাৰ 1-3-4টাটো কালাচ হৈ গ'ল তাৰপিছত সেইটো এনেকুৱা অৱস্থাত হৈছে কোনটো বা নাৰ্ছিং হোমত হৈছে তাৰপিছত কোনটো বা চিভিলত হৈছে কিন্তু সবচে কিবা কথাটো হ'ল কি যিদিনা আমি 22 তাৰিখত ইয়াতে সোমাইছোঁ সিদিনা ৰাতিতে আহি পেলাই এইটো ৰুম আছে নাই ইয়াৰ ভিতৰতে এটা ইছ্যু হৈছে সিদিনা ৰাতিতে 22 তাৰিখ ৰাতিটো চ' সেইটো খুব কষ্ট হৈছে আৰু কি তথাপি একো হোৱা নাই কিবাটো আছে অঁ হ'ব